অকণমান উজাপালি বিষয়ে আমাৰ যদি দৰঙীয়া লোককৃষ্টি যিহেতু আমাৰ উজাপালি তাৰ বিষয়ে আপুনি যদি অকণমান আমাক জনাই দিয়ে সুবিধা। যিটো সাংস্কৃতিক গোষ্ঠীৰ লগত আমি জড়িত আমাৰ দৰং জিলাৰ শুকনানী উজাপালি দল আমাৰ হয়। আমি মা মনসাৰ শ্ৰীচৰণত তেখেতৰ গুণানী কীৰ্তন কৰাৰ লগতে আমাৰ যিবিলাক সাংস্কৃতিক অনুষ্ঠান হয় সেইবিলাক অনুষ্ঠানতো আমাৰ শুকনানী ওজাপালি লগতে ব্যাসৰ ওজাপালিও আছে তেওঁলোকেও এনেকৈ অনুষ্ঠানত পাৰ্থক্য দুটা আপুনি কৈ দিব নেকি ব্যাস ওজাপালি শুকনানী ওজাপালি কেনেকুৱা হয় মানে দুটাৰ মাজত পাৰ্থক্য কি আছে? ব্যাস ওজা হ'ল বিষ্ণু পূজাৰ লগত জড়িত ব্যাসৰ যিখিনি গুণানী কীৰ্তন সেই হ'ল ব্যাস ওজা আৰু আমাৰ শুকনানী ওজা হ'ল শক্তি পূজাৰ লগত জড়িত দেৱী পূজাৰ অৰ্চনাৰ লগত জড়িত যিটোত আপোনালোকে ঢোলটো ব্যৱহাৰ কৰে ঢোল সেইটো আমাৰ দেৱীৰ যিটো আৰতি মানে আবাহনৰ এটা বাদ্যযন্ত্ৰ আমাৰ হয়। অকণমান ওজাপালিৰ বিষয়ে কেতিয়াৰ পৰা আৰম্ভ হৈছিল আপুনি যদি অকণমান আমাৰ দৰ্শকসকলক জনাই দিয়ে। শুকনানী ওজাপালি আমাৰ এনেকুৱাকৈ আৰম্ভ হ'ল প্ৰথমতে যেতিয়া পূৰ্বত আমাৰ ইছলাম ধৰ্মীসকলৰ মাজত শক্তি পূজা হৈছিলে হাছান হুছেইন নামেৰে দুই ভাই মাজত এই পূজা অৰ্চনা কৰিছিল অৱশেষত আমাৰ এই শক্তি পূজাটো আমাৰ সনাতনী ধৰ্মৰ নিয়মত আহিল আমি সনাতনী ধৰ্মমতে শক্তি পূজা আৰম্ভ কৰা হয় আৰু তেতিয়াৰ পৰাই ঠিক সেই দেৱী পূজাৰ লগত সংগতি ৰাখি শুকনানী ওজাপালি সৃষ্টি হয় আৰু সেইমতে পূৰ্বৰ পৰাই আজিৰ তাৰিখলৈকে আমাৰ শুকনানী ওজাপালি এই দলসমূহ বৰ্তমান প্ৰচলিত হৈ আছে। আমাৰ যিহেতু প্ৰত্যেকটো বস্তুৰে এটা সময় থাকে আপোনালোকে এইটো কোনটো সময়ৰ পৰা আৰম্ভ কৰে বা কি সময়ত আপোনালোকে পৰিৱেশন কৰে বা আপোনালোকে দেৱীক কেতিয়া আদৰে? আমি দেৱী এনেকুৱা আমি প্ৰথম যেতিয়া দেৱ পূজাৰী থাকে পূজাৰীৰ লগতে কোনটো মাহত হয় কোন মাহত আৰম্ভ হয়নে কোনো কথা নাই সেইটো কোনো কথা নাই কোন মাহত আৰম্ভ হয় সেইটো সময় কোনো কথা নাই আমাৰ এটা প্ৰচলিত সময় আছে যেনে এই প্ৰথম আৰম্ভ হয় আমাৰ দুৰ্গা পূজা যেতিয়া আৰম্ভ হয় দুৰ্গা পূজাৰ পৰাই দেৱী পূজা আৰম্ভ হয় আৰু এটা কথোপকথন আছে যেতিয়া আমাৰ শাওণ মাহত আমাৰ এই নাগ পঞ্চমী হয় নাগ পঞ্চমীৰ পিছৰ পৰাই আমাৰ মনসা পূজা যিটো দেৱী শক্তি পূজা বন্ধ ৰাখে হয় তেনেকৈ প্ৰচলিত হৈছে হয় মানে দুৰ্গা পূজাৰ পৰা আৰম্ভ হয় আৰু নাগ পঞ্চমীত মানে আপোনাৰ তেতিয়াৰ পৰা মানে বন্ধ হয়। ধন্যবাদ। অত্যাধুনিক থুলিয়াম ফাইবাৰ লেজাৰ পদ্ধতিৰে নিখুঁতভাৱে অস্ত্ৰোপচাৰ কৰি অস্ত্ৰোপচাৰৰ দিনটোতেই ৰোগীক ঘৰলৈ যাবলৈ সুবিধা কৰি দি ডে কেয়াৰ চাৰ্জাৰীক উত্তৰ পূৰ্বাঞ্চলত অধিক জনপ্ৰিয় কৰি তোলা ইউৰোলজিষ্ট ডাক্টৰ অৰূপ কুমাৰ নাথ হ'ল ইটালীৰ মিলান চহৰৰ পৰা এডভান্স লাপাৰস্কপি আৰু লেজাৰত প্ৰশিক্ষণপ্ৰাপ্ত এগৰাকী অতি বিশেষজ্ঞ চিকিৎসক। কিডনী সম্পৰ্কীয় যিকোনো ৰোগৰ ক্ষেত্ৰত শীঘ্ৰেই যোগাযোগ কৰক এই নম্বৰত 9864104444 অথবা 8011501833 AUKDয়ে আপোনালৈ সদায় আগবঢ়াই দিব সহায় আৰু কৰোণাৰ আলফুলেখনি হাত।